কোভিডৰ সংক্ৰমণ পুনৰ দ্ৰুতগতিত বাঢ়িছে। শেহতীয়াকৈ কাছাৰত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। সংক্ৰমণ বৃদ্ধিৰ বাবে কাছাৰ প্ৰশাসনৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। মাস্ক অবিহনে পেট্ৰল ডিজেল নিদিবলৈ নিৰ্দেশ উপায়ুক্ত। সকলো ব্যৱসায় প্ৰতিষ্ঠানত মাস্ক বাধ্যতামূলক। সকলো কাৰ্যালয়ত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। ৰাজহুৱা স্থানতো মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। শ্বপিং মলত আঁৰিব লাগিব ন' মাস্ক ন' এণ্ট্ৰি বেনাৰ। বেংক কাৰ্যালয়তো আঁৰিব লাগিব ন' মাস্ক ন' এণ্ট্ৰি বেনাৰ। ভেকচিনেশ্যন প্ৰক্ৰিয়া দ্ৰুতগতিত চলোৱাৰ নিৰ্দেশ এতিয়া প্ৰশাসনৰ। আৰু আমি দৰ্শকক ইতিমধ্যে জনাইছোঁ যিহেতু দেশত এতিয়া কোভিডৰ চতুৰ্থ লহৰে কোবাই গৈছে আৰু তেনে সময়ত ৰাজ্যত এতিয়া উদ্বেগজনকভাৱে কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে। কাছাৰত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ আৰু এই কোভিডৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কাছাৰ প্ৰশাসনে গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে। মাস্ক অবিহনে পেট্ৰল ডিজেল নিদিবলৈ নিৰ্দেশ দিছে উপায়ুক্ত। সকলো ব্যৱসায় প্ৰতিষ্ঠানত মাস্ক বাধ্যতামূলক কৰি দিয়াৰ লগতে সকলো কাৰ্যালয়তে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। লগতে পূৰ্বতে যিসমূহ কোভিডৰ নীতি নিৰ্দেশনা আছিল সকলোখিনি মানি চলিব লাগিব সকলোৱে। শ্বপিং মলত আঁৰিব লাগিব ন' মাস্ক ন' এণ্ট্ৰি বেনাৰ। বেংক কাৰ্যালয়তো সেই একেই নিয়মে প্ৰযোজ্য হ'ব। ভেকচিনেশ্যন যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া দ্ৰুতগতিত চলোৱাৰ নিৰ্দেশ দিছে প্ৰশাসনে।